নমস্কাৰ। আমি অনুশীলনী 2.4 কৰিছিলোঁ অংকবিলাক। ইয়াৰে যিবিলাক 1 নম্বৰৰ যিবিলাক অংক আছিলে, 2 নম্বৰৰবিলাকো একদম একে নিয়মৰ হয়। মাত্ৰ আগৰবাৰ আমাক পি এক্স আৰু জি এক্স বুলি লিখি দিয়া নাছিলে, এইবাৰ আমাক পি এক্স আৰু জি এক্স বুলি দিয়া আছে। তোমাক কৈছে কি প্ৰশ্নটোত, মই তোমালোকক 2 নম্বৰৰ 3টো কৰি দিছোঁ। কৈছে কি ইয়াতে পি এক্স, পি এক্স যিটো দিয়া আছে, পি এক্সটো মানটো কি দিয়া আছে, মই বহুপদৰ কিটো এক্স কিউব মাইনাছ 4x² + x + 6, এইটো জি এক্স, এই পি এক্সৰ উৎপাদক জি এক্স হয়নে নহয় আমাক উলিয়াব দিছে। জি এক্সটো কি দিয়া আছে, x + 3। তো আমি এক্স মাইনাছ 3 দিয়া আছে। তো আমি আগৰবাৰৰ নিচিনা চেম কাম কৰিম, আমি জি এক্সৰ শূন্যটো উলিয়াই ল'ম। তো জি এক্সৰ শূন্যটো আমি উলিয়াই লৈছোঁ, লিখিছোঁ এনেকৈ জি এক্সৰ শূন্য হ'লে কি লিখোঁ আমি, সদায় জিঅ'ৰ শূন্য উলিয়াব দিয়ে সেইটো সমান শূন্য লিখোঁ। তো জি এক্স সমান শূন্য, জি এক্স কি দিয়া আছে আমাক, এক্স মাইনাছ 3 বুলি দিয়া আছে। মাইনাছ 3টো যদি মই এইপিনে লৈ আহোঁ কি হ'ব, এক্স সমান কি পালোঁ, 3 পালোঁ। এই যে এক্স সমান 3 পাইছোঁ, এই মানটো মই ক'ত বহাই দিম, এই পি এক্সত যিটো আমাক বহুপদ ৰাখি দিয়া আছে তাৰে এক্সবিলাকৰ জেগাত বহাই যাম। তো এক্স সমান কি পাইছোঁ, 3 পাইছোঁ। তো পি এক্সটো লিখি লৈছোঁ মই এতিয়া, পি এক্স কি আছে, এক্স কিউব মাইনাছ 4x² + x + 6। এক্স সমান কি পাইছোঁ, 3 পাইছোঁ। তো এক্সৰ জেগাত 3 আহিছে, তো ইয়াত 3 আহিলে এইবিলাকতো কি আহিব, 3 আহিব। তো লিখিছোঁ ইয়াতে 3³, 4x², তো 4³² আকৌ এক্সৰ জেগাত 3 আকৌ প্লাছ 6, 3² মানে কিমান, 27। এইখিনি কিমান হ'ব, 3² মানে 9, 9 গুণ কিমান, 37, ইয়াত 6+3 কিমান, আকৌ 9, ইয়াত 27 আৰু 9টো কি আছে, যোগ আছে, বিয়োগ আছে, মাইনাছ 36, 27+9 কিমান, 37 - 37, যাই কিনে আমি 37 - 37 আমি সমান কি পাইছোঁ, এইটো মানটো শূন্য পাইছোঁ। তো যদি শূন্য পাওঁ, শূন্য পালে আমি কি বুলি ক'ব পাৰোঁ, আগতে মই তোমালোকক কৈছোঁ আগৰবাৰো যিটো অংক তাতে কৈছোঁ যে শূন্য পালে আমি তাক উৎপাদক বুলি ক'ব পাৰোঁ, আৰু শূন্য নাপালে আমি উৎপাদক বুলি ক'ব নোৱাৰোঁ। তো যিহেতু শূন্য পালোঁ, তো আমি ক'ম এতিয়া জি এক্স পি এক্সৰ কি এটা উৎপাদক হয়। তো এই অংকবিলাক আমি এনেকৈ কৰিব পাৰোঁ।